গোলাঘাট আরক্ষী থানার এটা লকআপ। পিছে এইটো কোনো সাধারণ লকআপ নহয়, এই লকআপটোৰ আছে এটা বিশেষত্ব। আৰু সেয়ে 15 জুনৰ বিশেষ দিনটোত গোলাঘাট আরক্ষী থানাত থকা লকআপটোত বন্তি প্রজ্বলন করে সোঁৱৰা হৈছে এগৰাকী বিশেষ ব্যক্তিক। 1942 চনৰ 5 নৱেম্বৰ তাৰিখে ৰেল বগৰুৱাৰ অপৰাধত গ্ৰেপ্তাৰ হৈছিল গোলাঘাটৰ সন্তান তথা শ্বহীদ কুশল কোঁৱৰ। শ্বহীদগৰাকীক গ্ৰেপ্তাৰ কৰাৰ পাছত গোলাঘাট আদালতত তাৰিখ থকাৰ বাবে ৰখা হৈছিল এই বিশেষ লকআপটোত, যাৰ বাবে 15 জুনৰ দিনটোত প্ৰাসংগিক হৈ পৰে এই বিশেষ লকআপটো। সেয়েহে তেখেতৰ মৃত্যুৰ দিনটোত প্ৰতি বছৰে এইদৰে আৰক্ষীয়ে বন্তি প্ৰজ্বলন কৰি শ্বহীদগৰাকীক সোঁৱৰণ কৰে। যি বলিদান, সেইখিনিৰ প্ৰতি শ্ৰদ্ধাঞ্জলি দি আমি ইয়াতে এই যিটো চেল হয় ইয়াতে তেখেতক থোৱা হৈছিলে, সেইটো সময়ত ইয়াতে আমি তেখেতক শ্ৰদ্ধাঞ্জলি নিবেদন কৰিছোঁ। দেখা গৈছে 42ৰ আন্দোলনত সৰুপথাৰৰ ৰেল ষ্টেচনৰ কাষৰ শুকাননলা নামৰ ঠাইত ৰেল বগৰুৱাৰ অপৰাধত ফাঁচি দিয়া হৈছিল শ্বহীদ কুশল কোঁৱৰক। এই বিশেষ দিনটোত সৰুপথাৰস্থিত কুশল কোঁৱৰৰ শ্বহীদ বেদীত ধনশিৰি মহকুমা প্ৰশাসনে আয়োজন কৰে শ্ৰদ্ধাঞ্জলি অনুষ্ঠান। লগতে শ্বহীদগৰাকীৰ বাসগৃহলৈ যোৱা পথটো প্ৰাক্তন মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে দিয়া প্ৰতিশ্ৰুতি অনুসৰি নিৰ্মাণ হৈ থকাত সুখী শ্বহীদগৰাকীৰ পৰিয়ালবৰ্গ। তেওঁ যে সেইটো পদক্ষেপ ল'লে আমি ভালেই পাইছোঁ, কাৰণ আমাৰ ইয়াতেতো তেনেকুৱা এটা নাইয়েই। তেওঁ দিনতে এইটো কৰি দিছে, এতিয়া ভাল পাইছোঁ আৰু আমি। সেয়াও ভালেই লাগিছে। এতিয়া ধৰক আমাৰ গাঁৱৰ নগৰ গোটেই ল'ৰা ছোৱালীবিলাকে তাতে ধৰক সময় গৈ খেলা ধূলা কৰে মেলে, সেইটো এটা ভালেই পাইছোঁ আৰু আমি। আনহাতে ৰাজ্য চৰকাৰে মহানগৰীৰ নেহেৰু পাৰ্কতো অনুষ্ঠিত কৰে শ্ৰদ্ধাঞ্জলি অনুষ্ঠানৰ। সৰ্বধৰ্মৰ প্ৰাৰ্থনাৰ লগতে অনুষ্ঠিত হয় স্মৃতিচাৰণ সভা। কেইবাগৰাকী মুক্তিযুঁজাৰুৰ লগতে মন্ত্ৰী অতুল বৰাই অংশগ্ৰহণ কৰি শ্বহীদগৰাকীলৈ জনালে শ্ৰদ্ধাঞ্জলি। এই শুভ মুহূৰ্তত, পবিত্ৰ মুহূৰ্তত শ্বহীদগৰাকীলৈ গভীৰ শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰিছোঁ। শ্বহীদগৰাকী অমৰ হওক, আমি ভগৱানৰ ওচৰত তাকে প্ৰাৰ্থনা জনাইছোঁ। মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই স্বাধীনতা সংগ্ৰামৰ এই বীৰসকলক শ্ৰদ্ধা জনাবলৈ বিভিন্ন ব্যৱস্থা ইতিমধ্যে গ্ৰহণ কৰিছে। ইতিমধ্যে কেইগৰাকীমান শ্বহীদৰ পৰিয়ালক চেক প্ৰদান কৰিছে, বাকী ৰৈ যোৱা 19গৰাকী শ্বহীদৰ পৰিয়ালক আজি আমি চেক প্ৰদান কৰিম। ব্যুৰো ৰিপৰ্ট, ND24। আপুনি চাই আছে ND24, সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰত।